বটলি আমাক কি কৰোঁ বুলি ভাবি থাকোঁতে ভাবিলোঁ বাইপাছ ফালৰ পৰা এপাক গৈ আহোঁ। এয়া আমি এতিয়া গৈ আছোঁ বাইপাছ। এইটো ঠাইতে কাকপথাৰ যাব পাৰি, কাকপথাৰ নাম চাই আৰু এইটো ঠাইতে ডুমডুমা যাব পাৰি। আমি গৈ আছোঁ, গৈয়ে আছোঁ আমাৰ এটা গাড়ী আহি আছে। ফাইনেলি আমি দোকান পাব হ'ল এতিয়া আৰু গৈ আছোঁ। সন্ধিয়া সময়ত খোজকাঢ়ি গৈ থাকিলে ভালো লাগে। আমি এতিয়া কাকপথাৰ পিনে গৈ আছোঁ, কাকপথাৰ পাব নালাগে আৰু। আমি এতিয়া দোকান পাইছোঁ আৰু। এয়া দোকান পাই ভাবিলোঁ দোকান আহি পিনে কি লওঁ কি লওঁ কি নলওঁকৈ ভাবি পিনে আইচক্ৰীম দুটাকে লৈ ল'লোঁ। এই দুটা আইচক্ৰীম লৈ ল'লোঁ। আইচক্ৰীম এটা এওঁক এটা দি দিলোঁ আৰু এটা মই লৈ ল'লোঁ। আংকুলচি পেকেট লৈ লৈছোঁ। এতিয়া আন্ধাৰ হ'ল, এতিয়া আমি ঘৰলৈ উভতিলোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব।